সামগ্রীত গরু চুৰ কৰোঁতেই সামগ্ৰী আৰক্ষীৰ সন্মুখীন হয় AS02R1497 নম্বৰৰ I-20 বাহনখন। সামগ্ৰী আৰক্ষীয়ে পিছে পিছে খেদি আহি জখলাবন্ধা আৰক্ষীৰ সহযোগত জখলাবন্ধা আৰক্ষী নিৱেশ এলেকাত জব্দ কৰে গাড়ীখন। গাড়ীখনৰ পৰা আৰক্ষী আটক কৰে চাৰিজন লোকক। আটকাধীন চাৰিজনক ৰঙামাটি চিলিমখোৱাৰ সাগৰগড়, সামগ্ৰী আৰক্ষী নিৱেশ এলেকাৰ সোণালীবাৰীৰ চিৰাজুল ইছলাম, আজগড় আলী আৰু বৰজুৰিৰ মনোজ বসুমতাৰী বুলি চিনাক্ত কৰা হৈছে। আটকাধীন চাৰিজনক সোধা পোছা অব্যাহত ৰাখিছে সামগ্ৰী আৰু জখলাবন্ধা আৰক্ষীয়ে।